এতিয়া আমাৰ হস চাৰ্চ দক্ষিণ গুয়াবিল হস চাৰ্চ অফ দিচ কনফাৰেন্স তেওঁলোক আহিল আৰু এই নৃত্য কৰিঅগ্ৰাফ কৰিছে মিষ্টাৰ অজিত বসুমতাৰী ব্ৰেমনগৰ বাপ্তিষ্ট চাৰ্চ তেখেত এজন পপুলাৰ কৰিঅগ্ৰাফাৰ হয় আমাৰ বড়ো বাপ্তিষ্ট কনভেনশ্যনত চ' তেখেতে এই নৃত্য কৰিঅগ্ৰাফিটো কৰিছে থেংক ইউ আৰু বিনি উনাৱলৈ যেনে দান খান্দানেই চেল্ফ বাখনাইগন আৰু দান ইচ্ছাকৈ মেথাইডেন চেখনগন মিছেছ ববিতা দৈমাৰী বিথানকো আমাৰ ৰেডি জানানে থানো থাকে কলে হ'লে চাবাৰ